Hey guys, welcome back to my YouTube channel Daily Life with Fasu. Bortoman pai evening 3 man bajise aru etia moi town jabo laisu mane townor kam keta man asil aru moi tripod etal kinibologia ase mane moi online price kiba kibe bo site hoi disu aru mane online or dimpli habisilu kintu online or aha date mane bahut deri hoi jay pai 20 din man doka hoy he he moi bhabilu market to visit kori ahu aru jodi marketot ke tripod dal pau tene hole kinim aru mu keta mic lage already muthait mic eta ase etu hoise boya by m1 bad mu etia doka boya by MM1 namo mic eta juntu mane blogging mic buli koy juntu mane bahiyot blog koribo bari hetu mic loi mane boya by MM1 mic tu muk poyojoniyo hoy ase karon moi jehetu blog koru aru bortoman pai 3 man bajise direct etia moriga townot goi log pam जास्ट घर पाइसु हि मरिकाटन बजार करोते अगमान बेसी देरी हो एबाबे हे माने जेतिया आंधा होय गल तो माने ता दिमान भिडियो सिटो नबनालु माने मय जुंडाल टाइपर बिसाई गयसिलु हेडाल तात अवेलेबल नाय आरो माने माइक टु तात नाय आरो लाइनते अर्डर दिदिम मय यूज करिम बोली पर्सनली ভাল पाऊ बा रिव्यू सायसु बहुत ভাল होय हे सेटअप टु आहा बिषत मय एटा भिडियो बनाम सेपरेट के भिडियो नेक्स्ट आहि बोलगे दिनत हेतु भिडियो मय दिम बारु Anyways guys, aji video tu aku continue korim kailoi. The next day. Today is the next day and aku eba mo channel ot khokol ke swagatam janaisu. Bortoman moi ola ulai aisilu mor logor bondhu hoite ton aru moi okoman ulai aisilu aru aji okoman belek side ulai aisu eta belek eta place ot aji aisu video banaboloi. Tone koaglo e jaga kon bahut bhal lage he e thai kon okoman sai jam boli ahilu aru eta khoruke blog banaboloi. আৰু টোন আৰু মই এতিয়া অকমান আগলৈ যাম আৰু আগত বহুত ধুনিয়া অকমান ঠাই আছে আৰু সেই ঠাইখন আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম তো আপোনালোকে ভিডিওটো চাই থাকিব আৰু লাষ্ট লৈকে চাবলৈ নাপাহৰিব আৰু এতিয়া আমি ধুনিয়াকে গৈ আছো আৰু এখিনি প্লেছ আছিল ইয়া আগৰ এটা ব্লগত বানপানীয় ব্লগ এটা বনাইছিলোঁ আৰু সেই ব্লগটোত মই এই প্লেছখিনি দেখাইছিলোঁ তো ফ্ৰণ্টত আপোনালোকে দেখিবলৈ পাইছে টোন আৰু মই গৈ আছো আৰু এই প্লেছটোত মানে ভাটিবেলা টাইমটো স্পেন কৰি বহুতে ধুনিয়া লাগে চাইউ সাইডে পানী চাওক আমাৰ লেফট সাইডেও পানী আৰু ৰাইট সাইডেও পানী আৰু তাৰ মাজত এটা ধুনীয়া ৰাস্তা এটো ৰাস্তা কোনো গাড়ী মটৰ নাই আৰু মানে বহুত এটা ধুনীয়া পৰিৱেশ আৰু এটো সাইডে যেতিয়া বানপানী হৈছিল বৰ্তমান অলপ অলপ শুকাই গ'ল আৰু ইমান পানী নাই কিন্তু মানে এই ৰুটটো চাওক ইমান ধুনীয়া এটা ৰাস্তা আৰু মানে ৰাস্তা দুয়োকাষে পানী মানে বহুতে ধুনীয়া লাগিছে আকাশ মাৰি আছে আৰু আপোনালোকে চাগে পটাহ সাউণ্ড শুনা পাই আছে কাৰণ মোৰ মাইকটো নয়েজ কেঞ্চেলেশ্যন মাইক নহয় তো আপোনালোকে বটাহ বা এনেকুৱা টাইপৰ সাউণ্ড শুনি আছে কিন্তু মানে যোনটো পৰিৱেশটো এয়া বহুত আল্টিমেট এই প্লেছখনত আহিছোঁ বহুত মানে ধুনীয়া লাগিছে আপোনালোকে দেখিবলৈ পাইছে মোৰ চোলা হওক বা চুলি পূৰা উই আছে ইমান পটাহ মাৰি আছে বহুত মানে ধুনীয়া ফিল হৈছে চাওক চাৰিও চাইডে পানী এইবোৰ চাৰিও চাইডে পানী মাজত এটা ধুনীয়া ৰাস্তা গৈছে বহুতে মানে ভাল ফিল হৈছে কি ক'ম আৰু মানে আল্টিমেট ফিল হৈছে আৰু ইমান ধুনীয়া পটাহ মাৰি আছে একদম কোনোবা যেন বেলেগ ঠাইত আছোঁ বহুত ধুনীয়া ঠাইত তেনেকুৱা লাগিছে আৰু বৰ্তমান চাওক ইমান ধুনীয়া এটা প্ৰাকৃতিক পৰিৱেশৰ মাজত আমি আছোঁ দুজন বন্ধুৱে বহুত ভাল লাগিছে আৰু ইয়াত অকণমান টাইম স্পেণ্ড কৰিম কাৰণ মানে ইমান ধুনীয়া বতাহ মাৰি আছে আৰু ইমান ধুনীয়া ফিল হৈছে বৰ্তমান ইমান গৰম কিন্তু গৰম অকণমানো ফিল হোৱা নাই বহুত ধুনীয়া লাগিছে 360 শ্বুট এটা দি দিছোঁ চাওক চাৰিও চাইডে পৰিৱেশ চাওক একদম পূৰা বতাহ মাৰি আছে এফালে পানী পূৰা আৰু এইটো ইমান ধুনীয়া ৰাস্তা আৰু এফালে পূৰা বতাহ মাৰি আছে আৰু চাৰিও চাইডে পানী সূৰ্য এতিয়া ডুবিব হৈছে আৰু ছানছেটো অকণমান ভিউ দেখাবলৈ ট্ৰাই কৰিম মানে বহুতে মানে আল্টিমেট ফিল হৈছে ইয়াত আহি হয়নে নাই তোন আৰু তোনে এফালে ফটো উঠাত বিজি কাৰণ ইমান এটা ধুনীয়া মানে পৰিৱেশত ফটো নুঠাকে কোনো থাকিব নোৱাৰে হয়নে নাই তোন কেনেকুৱা ফিল হৈছে চোলা তোলা চব বুঢ়ি আছে এনেকুৱা মানে ধুনীয়া বতাহ মাৰি আছে গৰম দিন কিন্তু গৰম মানে অকণমান ফিল হোৱা নাই বহুতে ভাল লাগিছে মানে কি ক'ম আৰু নেক্সট লেভেল ফিল হৈছে তাত আমি এতিয়া দুইজন বন্ধুৱে অকণমান টাইম সময় স্পেণ্ড কৰিম আৰু ধুনীয়াকৈ কথা চথা পাতি ইয়াত অকণমান বহি কৰি ধুনীয়াকৈ আৰু অকণমান আড্ডা চাড্ডা মাৰি ঘৰলৈ যাম We'll be right back.
এতিয়া আমি দুইজনে আর বহুত ফটো শট উঠিলো ফটো শট কইলো কারণ ইমান এটা ধুনিয়া পরিবেশত ফটো নুঠাকে জানো হয় আর এতিয়া ফন্টন মাছ মারি আছে এফালে দেখিবলে পাইছে আর অকমান আপনলোক আজি মাছ মারাও দেখাম তো ফন্টন মাছ মারি আছে তো এতিয়া তালে গৈ আছো টোন মই তো না তো বাইকখন ইয়াতে থৈছো আর মাছ মারি এইখিনতে আছে বেশি দূরত নাই তো এতিয়া ফন্টন মাছ মারি আছে অকমান মাছ মারা চাম আর আপনলোককো মাছ মারা অকমান দেখাব আর পানি খুদ চাওক পুরা বতাহ মারি আছে যদি বহুত খুদ বয় আছে পানি আর এটা সাইডে চাওক আকাশখন চাওক আর এটা সাইডে মাছ মারি আছে না পানি আকৌ বাঢ়িছিল নেকি পানি বাঢ়ি আছে ন আর কিন্তু বৰষুণ পৰি আছে ন ডেইলি তো মানে ইয়াত মানে থাকি মানে যোনটো ফিল কৰিছোঁ এতিয়া সেই ফিলটোৰ কথা মানে মই মানে মুখেৰে কৈ মানে শেষ কৰিব নোৱাৰিম কাৰণ ইয়াত তৰুণ আৰু মই ইয়াত ধুনীয়াকৈ স্পেণ্ড কৰিছোঁ সময়টো আৰু সি আৰু মইহে গম পাইছোঁ মানে ইয়াত থকা ফিলটো কি মানে ইয়াত থাকি কিমান মানে মজা লাগিছে কিমান ভাল ফিল হৈছে মানে ইমান ধুনীয়া বতাহ আৰু চাৰি চাইডে পানী আৰু ইমান ধুনীয়া ৰাস্তা আৰু মাছ মাৰি আছে পূৰা ফুল অন গাঁৱলীয়া পৰিৱেশ বহুতেই ভাল লাগিছে চাওক গাইছ মাছ মাৰিছে কি মাছ উঠে চাওঁ চব এয়া সৰু সৰু মাছে উঠিছে পোনা মাছ কাৰণ মাছ ইমান ডাঙৰ হোৱা নাই বৰ্তমান টাইমত বর্তমান ঘরে যাবলে ওলাইছো আর ইয়াত আজি ভাটি বেলাটো ধুনিয়াকে স্পেন্ড করিলো বহুতে ভাল লাগিল মানে বহুতে আল্টিমেট ফিল বহুতে ভাল লাগিল আজি ইভিনিংটো ধুনিয়াকে স্পেন্ড করি বহুত মানে কি কম আর নেক্সট লেভেল ফিল হল মানে বহুত দিনের মূর এফালে আইছিল আশা করছো আজি ভিডিওটো চাই আপনাদের ভাল পালে আর যদিহে ভিডিওটো চাই ভাল পালে তেনেহলে এটা লাইক নিশ্চয় করব আর চ্যানেলটো সাবস্ক্রাইব করব থ্যাংক ইউ সো মাচ গাইস লাভ ইউ অল বাই বাই